বাৰিষাৰ আগমনত শংকিত ৰাজ্য নৈপৰীয়া। ব্ৰহ্মপুত্ৰ মানাহ পাগলাদিয়াৰ অশান্ত ৰূপ। ৰাজ্যখনত দীৰ্ঘদিনে সমাধান নোহোৱা এক মূল সমস্যা বানপানী আৰু গৰাখহনীয়া। বাৰিষাৰ বৰষুণৰ লগে লগে ভিন্ন প্ৰান্তত খহিছে গৰা। এয়া দক্ষিণ শালমাৰা সমষ্টিৰ ফকীৰগঞ্জ। সতলাৰ পাৰ মাটিফাটা পাম্পাৰাত ব্ৰহ্মপুত্ৰৰ কালৰূপ। ইমানৰ পাছতো নিদ্ৰামগ্ন সাংসদ বদৰুদ্দিন আজমল, বিধায়ক ৱাজেদ আলী চৌধুৰী, দুই জনপ্ৰতিনিধিৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ খহনীয়াগ্ৰস্তৰ। দক্ষিণ শালমাৰা মানচিত্ৰৰ পৰা হেৰাব বুলি কয় আছুৱেও। আপোনালোকৰ জৰিয়তে পীযুষ হাজৰিকা ডাঙৰীয়াক এটা অনুৰোধ জনাব বিচাৰোঁ, আপোনালোকে অতি সোনকালে আমাৰ এই অঞ্চলত মিৰেচ, বিশেষকৈ মিৰেচৰ গাঁও পঞ্চায়ত অতি সোনকালে আপুনি ভিজিট কৰক। ভিজিট কৰি পেলাই এই আমাৰ যিখিনি ক্ষতি হৈ আছে আৰু এই গৰাখহনীয়া মাটি বাৰী যা যাই আছে নদীত, ভিজিট কৰি পেলাই বুজ লৈ কিবা স্থায়ী সমাধানৰ ব্যৱস্থা কৰিব বুলি আশা ৰাখিছোঁ। অশান্ত মানসিক কন্দুৱাইছে মানুহক। নেতা মন্ত্ৰী সাংসদ বিধায়ক ঠিকাদাৰ অভিযন্তা কোনে বুজিব বানাক্ৰান্তৰ দুখ। আপোন ঘৰ কষ্টৰে কৰা খেতিডৰা নৈৰ বুকুত যা যোৱাৰ মৰ্মবেদনা এয়া। চপৰা চপৰে খহিছে এতিয়া গৰা আৰু মই বৰ্তমান উপস্থিত আছোঁ অভয়াপুৰী তাপাতাৰী ব্লকৰ অন্তৰ্গত ডুবাচুৰি গাঁৱত। আৰু এইদৰে মানাহ নৈ আচলতে সন্ত্ৰাসৰ সৃষ্টি কৰিছে। গৰাখহনীয়াই যেন এইসকল লোকক জুৰুলা কৰিছে আৰু এয়া আজিৰ কথা নহয়, প্ৰতি বছৰে এইসকল লোকে এনেদৰে কিন্তু গৰাখহনীয়াৰ কবলত পৰিছে। বঙাইগাঁও জিলাত ডুবুচৰিত অব্যাহত মানাহ নৈৰ খহনীয়া। সৰ্বস্বান্ত বহু লোকে এৰিলে গাঁও, আন একাংশৰ নষ্ট হৈছে কৃষি, খহিব পাৰে ভেটি। নতুন জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাকে ধৰি সাংসদ বিধায়কলৈ সমস্যা সমাধানৰ আহ্বান কৃষকসকলৰ। এতিয়া আমি পীযুষ হাজৰিকাক আহ্বান জনাম, মানে নতুন চৰকাৰ আহিছে, নতুন কাৰ্যক্ৰম উদ্যোগেৰে কৰিব বুলি আশা কৰিছোঁ সিহঁতক। যিহেতু চৰকাৰ সিহঁতে আমি ৰাইজ ডিমাণ্ডহে দিব পাৰোঁ, কিন্তু কামটো কৰিব নোৱাৰোঁ। ডি চি আহে, এছ ডি অ' আহে। মৰা পাগলাদিয়াত যা গৈছে বাক্সাৰ কৃষিভূমি। বাক্সাৰ বৰমা সমষ্টিত চন্দ্ৰপুৰত অব্যাহত মৰা পাগলাদিয়া নৈৰ খহনীয়া। হাজাৰ হাজাৰ কৃষিভূমি নৈৰ বুকুত যা যোৱাত সাংসদ নৱকৰণীয়া আৰু পূৰ্বৰ বিধায়কৰ বিৰুদ্ধে ক্ষোভ খহনীয়াগ্ৰস্ত লোকৰ। বেলিও আমি প্ৰাগ নিউজক ধন্যবাদ দিব লাগিব, তেখেতসকলে আমাৰ এই মৰা পাগলাদিয়াটো আমাৰ টিভিত প্ৰচাৰ কৰিছিলে, কিন্তু চৰকাৰৰ বিভাগৰ পৰা কোনো আমি এটা আহৰি নাপালোঁ। সেয়েহে পুনৰবাৰ আমি চৰকাৰলৈ আহ্বান জনাইছোঁ যাতে আমাৰ এই মৰা পাগলাদিয়াটো অতি শীঘ্ৰে কিবা এটা মেৰামতি কৰি দিয়ে যেন। খহনীয়া আক্ৰান্ত চাবুৱাৰ ৰংমলাত আৰক্ষীৰ মহানুভৱতা। খাদ্য সামগ্ৰী লৈ খহনীয়াগ্ৰস্তৰ কাষত উপস্থিত এডল আৰক্ষী। যাব লগা হ'ল নাৱেৰে, চাইকেলেৰে। 40টাকৈ পৰিয়ালৰ ওচৰত বিপদত এশাৰি মাত দি এমুঠি খাদ্য আগবঢ়ালে ভাৰপ্ৰাপ্ত বিষয়া তুলুমণি দুৱৰাৰ নেতৃত্বত যোৱা দলটোৱে। প্ৰশাসনৰ ফালৰ পৰা আমি পদক্ষেপ যিমানখিনি পাৰোঁ আমি গোটেইখিনি আমি লৈছোঁ, আৰু যিখিনি মানুহ এতিয়া ৰিলিফ কেম্পত আছে সেইখিনিক আমি আকৌ শ্বিফ্ট কৰিম। আমাৰ বেলেগ এটা ৰিলিফ কেম্প আছে বিন্ধাকটাত, আমি তালৈকে শ্বিফ্ট কৰিম। আৰু প্লাছ আজি আমি আমাৰ আৰক্ষীৰ চাবথানা ভাৰপ্ৰাপ্ত আৰক্ষীৰ লগতে আমাৰ চক্ৰ বিষয়াৰ যিটো অফিচ, তাৰ পৰা আমি আজি আহি ইয়াতে পৰিস্থিতিৰ বুজ ললোঁ। বুজ লৈ অকণমান সিহঁতক খাদ্য সামগ্ৰী আমি বিতৰণ কৰিলোঁ, লগতে মাস্ক আৰু অলপ চেনিটাইজাৰ আমি বিতৰণ কৰিছোঁ, আৰু বাকী যিখিনি সহায় লাগে সেইখিনি সহায় আমি সিহঁতক কৰি থাকিম। বান খহনীয়া মানে নৈপৰীয়াৰ ভয় শংকা। হেৰাই যায় খেতি ভেটি, পাৰ হয় ওজাগৰি ৰাতি, পানীত পৰে কোটি কোটি টকাৰ আঁচনি, কিন্তু পৰিত্ৰাণ কেতিয়া? ব্যুৰোৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।